বানপানী কমিছে সঁচা, পিছে চাবা পোষ্ট ফ্লাডৰ বেমাৰৰ বীজাণুৱে পিয়াপি দি ফুৰিছে। এই ভাইহঁত সাৱধান, টাইফয়েড, কলেৰা, ডায়েৰিয়া আৰু আছে মেলেৰিয়া, ডেংগু, কালাজ্বৰ, ৱেষ্ট নাইল ফিভাৰ, স্নেক বাইট আদিৰ পৰা সাৱধান। ইয়াৰ বাবে নিজে কিছু সাৱধানতা অৱলম্বন কৰিবা। কথাতে কয়, ঐ ভাইহঁত দেহাই বেহা, গতিকে গৰম পানী, ব্লিচিং পাউডাৰ, ফিনাইল, ORS আদি ঘৰতে ৰাখিবা। তেতিয়াহে প্ৰাথমিক ট্ৰিটমেণ্টৰ পৰা ৰক্ষা পৰিবা। ঐ ভাইহঁত কিমান ক'বা পোষ্ট ফ্লাডৰ বেমাৰৰ কথা, সংক্ষিপ্তে দিলোঁ মই এই বতৰা খাৰখোৱা অফিচিয়েল ইউটিউব চেনেলৰ পৰা। ধন্যবাদ।